এতিয়া আমাক প্ৰশ্ন এটা দিছে চোৱা যে পি বাই কিউ আৰহিৰ ভগ্নাংশত প্ৰকাশ কৰা দিছে জিৰ' পইণ্ট এইট ওৱান তাৰপিছত চোৱা এইট আৰু ওৱানৰ ওপৰত দুটা সৰু সৰু ডট দিয়া আছে দিছেনে এইটৰ ওপৰতো এটা ডট দিয়া আছে ওৱানৰ ওপৰতো এটা ডট দিয়া আছে তো তাৰমানে কি কৈছে চোৱা এই যিটো সংখ্যা দিছে সেই সংখ্যাটোক আমি পি বাই কিউ আৰহিত লিখিব লাগে হ'লে যিটো আমি পৰিমেয় সংখ্যা এটাক যিদৰে আমি দেখিছিলোঁ যে পি বাই কিউ আৰহিত লিখোঁ তো এইটো আচলতে এটা পৰিমেয়ৰ সংখ্যা আৰু ইয়াকো আমি পি বাই কিউ আৰহিত দেখুৱাব লাগে ঠিক আছে আৰু ইয়াত চোৱা যিটো এইটৰ ওপৰত এটা ডট আছে ওৱানৰ ওপৰত এটা ডট আছে তো সেই দুটাই কি বুজাইছে সেই দুটাই বুজাইছে যে এই সংখ্যাটো এটা পৌনপোণিক সংখ্যা আমি যিটো শিকিছিলোঁ যে পৌনপোণিক মানে কি যে পৌনপোণিক মানে কি চোৱা এইটো চোৱা মই ইয়াত লিখি দিছোঁ কেনেকৈ আছে চোৱা জিৰ' পইণ্ট এইট ওৱান ত' এইটৰ ওপৰত এটা এনেদৰে ডট আছে ওৱানৰ ওপৰত এটা ডট আছে ত' তাৰমানে কি বুজাব যে এই সংখ্যাটো চোৱা জিৰ' পইণ্ট এইট ওৱান এই এইট ওৱান এইট ওৱান এইট ওৱান এই অংশখিনি বাৰে বাৰে ওলাই গৈ থাকিব তো দুইটাৰ ওপৰতে ডট আছে তাৰমানে চোৱা এইট ওৱান এবাৰ ওলালে তাৰপিছত আকৌ এইট ওৱান ওলাব আকৌ এইট ওৱান ওলাব আকৌ এইট ওৱান ওলাব আকৌ এইট ওৱান ওলাব আকৌ এইট ওৱান এনেকৈ চোৱা ডট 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 তাৰমানে এইট ওৱান এইট ওৱান এইট ওৱান এইট ওৱান ওলাই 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 গৈয়ে থাকিব বুজি পাইছা ত' সেইটোকে বুজাইছে যে এই যিটো জিৰ' পইণ্ট এইট ওৱান এইট ওৱান এইট ওৱান এইট ওৱান এইট ওৱান এনেদৰে ওলাই ওলাই গৈ থাকিব তাক আমি এনেদৰে নেদেখুৱাই কেনেকৈ দেখুৱাব পাৰোঁ যে জিৰ' পইণ্ট এইট ওৱান লিখিলোঁ তাৰ ওপৰত চোৱা দুটা ডট দি দিলোঁ তো ডট দুটাই কি বুজাইছে যে এইট আৰু ওৱান এ দুটা ওলাই ওলাই গৈ আছে বুজি পালে ঠিক আছে ত' এনেদৰে চোৱা এইট ওৱান এইট আৰু ওৱানৰ ওপৰত ডট নিদি আমি এনেকৈও লিখিব পাৰোঁ চোৱা জিৰ' পইণ্ট এইট ওৱান তাৰপিছত চোৱা এনেদৰে এডাল লিখি দিয়ে বাৰ ত' এনেকেও আমি লিখিব পাৰোঁ যে জিৰ' পইণ্ট এইট ওৱান বাৰ ত' তেতিয়াও একেটাই বুজাব যে জিৰ' পইণ্ট এইট ওৱান বাৰ মানে কি বাৰডালে কি বুজাইছে এইট আৰু ওৱান দুইটাৰ ওপৰতে বাৰডাল আছে ত' তাৰমানে এইট আৰু ওৱান সংখ্যা অংক দুটা কি হৈছে বাৰে বাৰে ওলাই ওলাই গৈ থাকিব বুজি পালা ত' জিৰ' পইণ্ট এইট ওৱান বাৰ বুলি দিলেও কি হ'ব এই জিৰ' পইণ্ট এইট ওৱান বাৰ মানেও হ'ল জিৰ' পইণ্ট এইট ওৱান এইট ওৱান এইট ওৱান এইট ওৱান এইট ওৱান এনেকৈ ওলাই থাকিব বা এনেকৈ যদি দিয়ে জিৰ' পইণ্ট এইট ওৱান ওপৰত দুটা ডট দিছে তাৰমানে এইট আৰু ওৱান সংখ্যাটো বাৰে বাৰে ওলাই গৈ থাকিব ঠিক আছে যিমান তাৰ ওপৰত ডট দিয়ে সেই সংখ্যাটো সি সেই অংকটো কি হ'ব ওলাই ওলাই গৈ থাকিব ঠিক আছে অ'কে তো তেতিয়াহ'লে আমি বুজি পালোঁ এইটো ঠিক আছে তো এতিয়া আমি এই অংকটো কেনেকৈ কৰিম চোৱা আমি লিখিম যে ধৰা হ'ল চোৱা আমি লিখিম যে ধৰা হ'ল আমি কি কৰিম চোৱা এই সংখ্যাটোক এক্স বুলি ধৰি ল'ম যিটো আমাক সংখ্যা দিয়া আছে সেই সংখ্যাটোক আমি এক্স বুলি ধৰি ল'ম যে ধৰা হ'ল কি যে ধৰা হ'ল এক্স ইকুৱেল টু এক্স মানে কি ধৰি ল'ম যে এক্স ইকুৱেল টু চোৱা এই সংখ্যাটো লিখি দিয়া জিৰ' পইণ্ট এইট ওৱান তাৰপিছত চোৱা এইট আৰু ওৱানৰ ওপৰত দুটা ডট আছে ঠিক আছে এই দুটা ডট দিবা অ'কে তো এনেদৰে আমি কি কৰিবা যে যিটো সংখ্যা দিয়ে সেইটোক এক্স বুলি ধৰি ল'বা যে এক্স মানে হ'ল এইখিনি ঠিক আছে এক্স ইকুৱেল টু জিৰ' পইণ্ট এইট ওৱান ডট ডট দুটা দিয়া আছে ঠিক আছে তাৰমানে এক্স এক্স মানে এইখিনি ঠিক আছে এতিয়া এতিয়া চোৱা মই এইটো মাজত সমান চিন আছে দিছেনে গতিকে এইটোক আমি কি ক'ব পাৰোঁ এটা সমীকৰণ বুলি ক'ব পাৰোঁ তো এই সমীকৰণটোৰ আমি পিছৰ ষ্টেপটো লিখিম পিছৰ ষ্টেপটো লিখোঁতে সদায় এডাল ইমপ্লাইচ চিন দিবা ইমপ্লাইচ তো চোৱা আমি লিখিব পাৰোঁ এক্স ইকুৱেলটো এতিয়া জিৰ' পইণ্ট চোৱা জিৰ' পইণ্ট যিটো তোমাৰ এতিয়া আমাৰ এইট ওৱান এই ডট দুটা আছে তো সেই দুটাক চোৱা মই এনেকৈ লিখি দিম এইট ওৱান জিৰ' পইণ্ট এইট ওৱান তাৰপিছত লিখিম এইট ওৱান তাৰপিছত চোৱা এইট ওৱান ত' এইট ওৱান চোৱা এনেদৰে কেইটামান লিখি দিবা এইট ওৱান এইট ওৱান এইট ওৱান এইট ওৱান চাৰিটা লিখি দিলোঁ ধৰা তুমি কেইটামান লিখি দিলে হ'ল ঠিক আছে এইট ওৱান এইট ওৱান এইট ওৱান তিনি চাৰিটামান লিখি দিলে হ'ল ঠিক আছে আমি এনেকৈ ইয়াক ভাঙি ল'লোঁ ঠিক আছে তাৰপিছত চোৱা এইখিনি আমাৰ দি দিবা ডট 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 দি দিবা যে এইখিনি কি ডট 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 অ'কে ঠিক আছে তাৰপিছত এতিয়া কি কৰিবা এই যিটো সমীকৰণ পালোঁ এইটো এক্স ইকুৱেল টু জিৰ' পইণ্ট এইট ওৱান এইট ওৱান এইট ওৱান এইট ওৱান এনেদৰে পালোঁ ত' এইটোক সমীকৰণ নম্বৰ এক দি দিবা কিমান দিবা এক্স চোৱা এনেদৰে এটা কাৰচিন দি এনেদৰে ৰোমান সংখ্যাত ওৱানটো লিখি দিবা ওৱানটো ঠিক আছে তো এইটোৱে কি বুজাব যে সমীকৰণটোৰ এটা নাম দিছোঁ আমি সেই নামটো হ'ল কি ওৱান ঠিক আছে এতিয়া যদি মই তোমাক সমীকৰণ ওৱান বুলি কওঁ তেতিয়া তুমি বুজিবা যে কি যে এক্স ইকুৱেলটো তাৰমানে জিৰ' পইণ্ট এইট ওৱান এইট ওৱান এইট ওৱান এইট ওৱান এনেদৰে ওলাই থকা সমীকৰণটো ঠিক আছে অ'কে এইখিনিলৈকে বুজিলা অ'কে এতিয়া এতিয়া চোৱা দুটা সংখ্যাৰ ওপৰত ডট দুটা আছিলে আছিলে নে দুটা সংখ্যাৰ ওপৰত ডট বা ফুট দুটা আছে গতিকে আমি কি কৰিম চোৱা এক এটা লিখিম আৰু দুটা সংখ্যাৰ ওপৰত ডট আছে ত' তাৰমানে একৰ পিছত দুটা শূন্য দিব লাগিব কি হ'ব লাগিব যে এক এটা লিখিম তাৰপিছত যিমানটা সংখ্যাৰ ওপৰত ডট আছে সিমানটা মই শূন্য লগাই দিম তো দুটা সংখ্যাৰ ওপৰত ডট আছে গতিকে মই দুটা শূন্য লগাই দিলোঁ দুটা শূন্য লগাই দিলেতো কি পালোঁ আমি এশ পালোঁ দেখিছানে ত' তাৰমানে আমি কি কৰিব লাগিব এই যিটো এক নম্বৰ সমীকৰণ আছে সেইটোক আমি এশৰে পূৰণ কৰিম কি কৰিম এশৰে পূৰণ কৰিম আৰু এশটো ক'ৰ পৰা পালোঁ যে দুটা দট আছে গতিকে একৰ পিছত দুটা শূন্য ঠিক আছে গতিকে আমি সমীকৰণ একটোক চোৱা এশৰে পূৰণ কৰিম তো লিখিম চোৱা আমি লিখিম ইয়াত যে সমীকৰণ ওৱানক এশৰে পূৰণ কৰি পাওঁ কি লিখিলোঁ যে সমীকৰণ ওৱান এইটো ওৱান লিখিছোঁ ঠিক আছে ব্ৰেকেট দি ওৱান লিখিছোঁ এইটো লিখিছোঁ যে সমীকৰণ ওৱানক এশৰে পূৰণ কৰি পাওঁ তাৰপিছত ইয়াত এটা কমা দিবা অ'কে ত' এতিয়া তাৰমানে কি যে এই সমীকৰণ একটোক এশৰে পূৰণ কৰিম তো এশৰে পূৰণ কৰিলে কি হয় চোৱা সমীকৰণক কেনেকৈ পূৰণ কৰি চোৱা সমান চীনৰ বাওঁফালে থকা ৰাখিখিনিৰ লগতো এশ পূৰণ হ'ব সমান চীনৰ সোঁফালে থকা ৰাখিখিনিৰ লগতো এশ পূৰণ হ'ব ঠিক আছে বুজি পালে যে সমীকৰণত কিবা এটা সংখ্যা পূৰণ কৰিলে বা যোগ কৰা বা বিয়োগ কৰা বা হৰণ কৰা যিয়ে কৰা এই সমীকৰণটো দুইফালে কৰিব লাগে ঠিক আছে গতিকে সম সমান চিনৰ দুইফালে কৰিব লাগে ঠিক আছে তো সমান চিনৰ বাওঁফালেও এশৰে পূৰণ কৰি দিম আমি সমান চিনৰ সোঁফালেও এশৰে পূৰণ কৰি দিম তো এতিয়া চোৱা এক্সৰ লগত এশ পূৰণ কৰিলে কি হয় ত' চোৱা এক্সৰ লগত যদি মই এশ পূৰণ কৰোঁ পূৰণ এশ তেতিয়াহ'লে চোৱা সদায় কি হ'ব এশ এক্স হ'ব মানে হাণ্ড্ৰেড এক্স হ'ব ঠিক আছে মাজৰ পুৰণ চিনডাল নেদেখালেও হয় চোৱা হাণ্ড্ৰেড এক্স তাৰমানে আমি সদায় সংখ্যাটো আগত লিখোঁ তাৰপিছত এইটো যিটো আখৰ লিখিছোঁ সেইটোক আমি পিছত লিখি দিওঁ তো হাণ্ড্ৰেড এক্স মাজত পুৰণ চিন নেদেখুৱালেও হয় ঠিক আছে ত' গতিকে এক্সৰ লগত এশ পূৰণ কৰিলে কি হ'ব হাণ্ড্ৰেড এক্স হ'ল হাণ্ড্ৰেড এক্স তাৰপিছত চোৱা ইকুৱেল চিন আছে ইকুৱেল হ'ল এতিয়া সমীকৰণটোৰ বাওঁফালে এক্সৰ লগত হাণ্ড্ৰেড পূৰণ কৰি হাণ্ড্ৰেড এক্স পালোঁ এতিয়া সমীকৰণটোৰ এই সমান চিনৰ সোঁফালে এশ পূৰণ কৰিব লাগিব তো এশ পূৰণ কৰিলে সদায় কি হয় চোৱা দশমিক থকা সংখ্যাৰ লগত এশ যেতিয়া পূৰণ কৰিবা তো চোৱা আমাৰ সংখ্যাটো কি জিৰ' পইণ্ট এইট ওৱান এইট ওৱান এইট ওৱান এনেদৰে ডট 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 ওলাই ওলাই গৈ আছে হয়নে তো এশ পূৰণ কৰি দিলে মনত ৰাখিবা এশত কেইটা শূন্য আছে হাণ্ড্ৰেডত আমাৰ দুটা শূন্য আছে তো এই দশমিকটো দুঘৰৰ পিছলৈ গুচি যাব কি হ'ব যে দশমিকটো দুঘৰৰ পিছলৈ গুচি যাব তো তাৰমানে কি হ'বগৈ জিৰ' তাৰপিছত চোৱা এইট দশমিকটো ইয়াত আছিলে হয়নে এইখিনিত আছিলে ত' দশমিকটো দুঘৰৰ পিছলৈ গুচি যাব চোৱা আঠ আৰু এক এঘৰ দুঘৰ ত' এ এইট হ'ব ওৱান হ'ব তাৰপিছত চোৱা দশমিকটো গৈ ক'ত বহিব এইখিনিত বহিবগৈ এইখিনিত বহিবগৈ বুজি পালা চোৱা এঘৰ দুঘৰৰ পিছলৈ গুচি গ'ল দুঘৰৰ পিছলৈ গুচি গ'লে জিৰ' এইট ওৱান হৈ গ'ল তাৰপিছত এইখিনিতে দশমিকটো বহিব তাৰপিছত আকৌ কি আছে এইট ওৱান এইট ওৱান আছে হয়নে তাৰপিছত চোৱা এইট ওৱান এইট ওৱান তাৰ ডট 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 আছে তাৰমানে এইট ওৱান এইটোৱান ওলাই গৈ থাকিব তুমি এইট ওৱান এইটোৱান আৰু লিখি দিব পাৰা ডট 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 বুজি পালানে বা দুটা লিখি থৈছে দুটা লিখি থ'লেও হ'ল দুটা লিখি দিয়া ডট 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 ত' তাৰমানে কি হ'ল যে দশমিকটো দুঘৰৰ পিছলৈ গুচি গ'ল কিয় এশৰে পূৰণ কৰিলোঁ দুটা শূন্য আছে দুঘৰৰ পিছলৈ যাব এ এটা শূন্য থাকিলে এঘৰৰ পিছলৈ যাব যদি তিনিটা শূন্য থাকিলেহেঁতেন তিনিঘৰৰ পিছলৈ গুচি গ'লহেঁতেন ঠিক আছে চাৰিটা শূন্য থাকিলে একৰ পিছত চাৰিঘৰৰ পিছলৈ গুচি যায় অ'কে ত' তেতিয়াহ'লে চোৱা দুঘৰৰ পিছলৈ গুচি গ'লত কি হ'ল জিৰ' এইট ওৱান পইণ্ট এইট ওৱান এইট ওৱান এইট ওৱান এইট ওৱান এনেকৈ ওলাই থাকিব এতিয়া চোৱা দ এইটোত যিহেতু জিৰ'টো নিলিখিলেও হ'ব হয়নে আগত জিৰ' এটা লিখি একো লাভ নাই নিলিখোঁ আমি বুজি পালা ইয়াত জিৰ'টো লিখিছিলোঁৱেই দশমিক এটা থাকিলে আগত জিৰ' এটা লিখিব লাগে ঠিক আছে এতিয়া দশমিক নাই গতিকে আমি আগত এইখিনিত জিৰ'টো নিলিখিলেও হয় বুজি পাইছেনে চোৱা এইখিনিত প্ৰথমতে দশমিকটো আছে সেইটো কাৰণে জিৰ' এটা লিখি দিওঁ আমি ঠিক আছে এতিয়াতো প্ৰথমতে দশমিকটো নাই দুটা অংক আছে এটা আঠ আছে এটা এক আছে তাৰপিছতহে দশমিকটো আছে ত' সেইটো কাৰণে জিৰ'টো নিলিখিলেও হয় আৰু এইটোক কিয় হ'ল গম পালা যে দুঘৰৰ পিছলৈ দশমিকটো গুচি গ'ল তো কি পালোগৈ এইট্টি ওৱান পইণ্ট এইট ওৱান এইট ওৱান হয়নে ত' গতিকে এইফালে এশয় পূৰণ কৰিলে আমি কি পালোঁ যে এইট্টি ওৱান পইণ্ট এইট ওৱান এইট ওৱান চোৱা ইয়াত আমি এইট ওৱান এইট ওৱান তিনিবাৰ লিখিছিলোঁ গতিকে আমি এইট ওৱান এইট ওৱান তিনিবাৰ লিখি দিলোঁ বুজি পালা চোৱা ইয়াৰ এই বস্তুটো দশমিকটো এখিললৈ গুচি গ'ল এইট্টি ওৱান হৈ গ'ল তাৰপিছত ইয়াত এইট ওৱান এইট ওৱান এইট ওৱান তিনিবাৰ আছে এইট ওৱান এইট ওৱান এইট ওৱান তিনিবাৰ লিখি দিলোঁ তাৰপিছত ডট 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 আছে ত' ডট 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 দি দিবা ত' দি দিয়া এইফালে ডট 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 ঠিক আছে ত' এতিয়া এইটো এটা সমীকৰণ হয়নে নহয় কাৰণ ইয়াতো সমান চিন আছে ত' এই সমীকৰণটোৰ নাম দি দিয়া দুই নম্বৰ সমীকৰণ কি কৰা কাৰচিন এডাল দি লিখি দিয়া ইয়াত দুই ঠিক আছে জ্ঞান পাণ্ডা হৈছে অসমৰ আটাইতকৈ বিশ্বাসযোগ্য আৰু নিৰ্ভৰযোগ্য শিক্ষণ শিক্ষণ পদ্ধতিৰ প্ৰথমটো অসমীয়া ই লাৰ্ণিং মোবাইল এপ য'ত তুমি লাভ কৰিবা গণিত ইংৰাজী ইংলিছ গ্ৰামাৰ বিজ্ঞান ইত্যাদি বিষয়ৰ উন্নত মানদণ্ডৰ এনিমেটেড হেণ্ড হোল্ডিং টেকন'লজি ব্যৱহাৰ কৰি প্ৰস্তুত কৰা ভিডিঅ' লেকচাৰছ নোটছ লাইভ টেষ্ট আৰু পঢ়াৰ লগতে শিক্ষকৰ লগত বিষয়বোৰ পোনে পোনে আলোচনা কৰাৰ সম্পূৰ্ণ সুবিধা বৰ্তমানলৈকে পঞ্চাছ হাজাৰতকৈ অধিক ছাত্র ছাত্ৰীয়ে জ্ঞান পাণ্ডা এপটো ব্যৱহাৰ কৰি আছে তুমিও এই সুবিধাসমূহ লাভ কৰিবলৈ প্লে' ষ্ট'ৰৰ পৰা এতিয়াই জ্ঞানপাণ্ডা এপটো ডাউনলোড কৰা এপটোৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে জ্ঞানপাণ্ডা এপটো ডাউনলোড কৰিবলৈ তোমাৰ মোবাইলত থকা প্লে' ষ্ট'ৰত ক্লিক কৰা তাতে তুমি জ্ঞান পাণ্ডা লিখি চাৰ্চ কৰা তাৰপিছত ইনষ্টল বুটনটো ক্লিক কৰা এতিয়া তোমাৰ মোবাইলত জ্ঞান পাণ্ডাইপটো আহি যাব আৰু তুমি ভিডিঅ'সমূহ চাব পাৰিবা নতুবা তুমি ছিক্স ট্ৰিপল জিৰ' ফ'ৰ চেভেণ্টি ফ'ৰ ফাইভ নাইণ্টি টুত হোৱাটছএপ কৰা আমি ডাউনলোড লিংকটো পঠিয়াই দিম নাম্বাৰটো আকৌ কৈছোঁ ছিক্স ত্ৰিপল জিৰ' ফ'ৰ চেভেণ্টি ফ'ৰ ফাইভ নাইণ্টি টু অ'কে এতিয়া কি কৰিবা সদায় আমি কি কৰিম যে আমি দুই নম্বৰ সমীকৰণৰ পৰা এক নম্বৰ সমীকৰণটো আমি বিয়োগ কৰি দিম কি কৰিম যে সমীকৰণ দুইৰ পৰা সমীকৰণ একটো আমি বিয়োগ কৰি দিম তো বিয়োগ কৰিলে চোৱা আমি লিখিব পাৰোঁ যে টু মাইনাছ টু লিখিবা এনেকৈ মাইনাছ চিন দিবা তাৰপিছত লিখিবা ওৱান তাৰপিছত এনেকৈ লিখিবা তাৰপিছত দি দিবা ইমপ্লাইচ চিণ্ডাল ত' এইটোৱে কি বুজাব যে দুই নম্বৰ সমীকৰণৰ পৰা এক নম্বৰ সমীকৰণটো বিয়োগ কৰিছোঁ বুজি পাইছা বা এইটো এনেকৈ আখৰেও লিখি দিব পাৰা যে সমীকৰণ টুৰ পৰা সমীকৰণ ওৱান বিয়োগ কৰি পাওঁ তেনেকৈ নিলিখি আমি গণিতৰ ভাষাত শ্বৰ্টকৈ লিখিব পাৰোঁ টু মাইনাছ ওৱান তাৰমানে দুই নম্বৰ সমীকৰণৰ পৰা এক নম্বৰ সমীকৰণটো বিয়োগ কৰিছোঁ আৰু বিয়োগ কৰি যিখিনি পাম সেইখিনি আমি ইয়াত লিখিম সেইটো কাৰণে ইমপ্লাই চিণ্ডাল দি লৈছোঁ ঠিক আছে এতিয়া প্ৰথমতে দুই নম্বৰ সমীকৰণটো লিখি লোৱা কি আছিলে হাণ্ড্ৰেড এক্স ইকুৱেল টু চোৱা এইটো লিখা হাণ্ড্ৰেড এক্স ইকুৱেল টু কি পালা হাণ্ড্ৰেড এক্স ইকুৱেল টু এইটো চোৱা লিখি লোৱা এইট ওৱান পইণ্ট এইট ওৱান এইট ওৱান এইট ওৱান ডট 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 আছে এই দুই নম্বৰ সমীকৰণটো মানে এইটো লিখি লৈছোঁ ঠিক আছে তাৰ পৰা বিয়োগ কৰিছোঁ কি এক নম্বৰ তো এই এক নম্বৰটো তলত লিখিম চোৱা কি আছে এক নম্বৰ সমীকৰণটো এইটো আমাৰ তো এক্স আছে গতিকে ইয়াৰ তলত চোৱা এক্সৰ তলত এক্স লিখা ইকুৱেল টু কি আছে পইণ্ট এইট ওৱান এইট ওৱান এইট ওৱান এইট ওৱান আছে হয়নে নহয় তো এইখিনি চোৱা যি ইকুৱেলটো চোৱা এইখিনি লিখি দিয়া এতিয়া সদায় পইণ্টৰ তলত পইণ্ট লিখিব লাগে তো ইয়াত কি আছে জিৰ' পইণ্ট আছে গতিকে চোৱা জিৰ'টো এইখিনিত হ'ব এই পইণ্টটোৰ তলত এইটো পইণ্ট হ'ব ঠিক আছে পইণ্টৰ তলত পইণ্ট সদায় বিয়োগ কৰিছোঁ কাৰণ আমি গতিকে পইণ্টৰ তলত পইণ্ট জিৰ' পইণ্ট তাৰপিছত চোৱা এইট ওৱান এইট ওৱান এইট ওৱান এইট ওৱান আছে ত' লিখি দিয়া এইট ওৱান এইট ওৱান এইট ওৱান চোৱা আৰু আমি ইয়াত তিনিটা লিখিছোঁ আৰু নিলিখিলেও হয় ডট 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 লিখি দিলেও হ'ব ঠিক আছে ডট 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 বুজি পাইছা তো চোৱা কাৰণ এইখিনি ওলাই ওলাই গৈ থাকিব তুমি যিমানটা মন যায় সিমানটা লিখিলেই হ'ল মই ওপৰত চোৱা এটা দুটা তিনিটা এইট ওৱান এইট ওৱান লিখিছোঁ দশমিকৰ পিছত গতিকে তলতো মই জিৰ' পইণ্ট এইট ওৱান এইট ওৱান এইট ওৱান তিনবাৰ লিখি দিলোঁ ঠিক আছে বা চাৰিবাৰ তুমি কৰি দিব পাৰা একো নহয় তো এতিয়া চোৱা কি কৰিলোঁ তাৰমানে এক দুই নম্বৰ সমীকৰণটো এইটো আৰু তাৰ তলত চোৱা এক নম্বৰ সমীকৰণটো মই লিখি ল'লোঁ ঠিক আছে তো এতিয়া কি কৰিম বিয়োগ কৰিম যিহেতু মই চোৱা এনেকৈ লিখি ল'লোঁ এতিয়া আমি একেধৰণে কৰিছোঁ চোৱা সংখ্যা বিয়োগ কৰিলে কি হয় সংখ্যা বিয়োগ কৰিলে আমি কেনেকৈ কৰোঁ তিনিৰ পৰা ওলাই দুই বিয়োগ কৰিব লাগে তো তিনিৰ তলত দুই লিখি লওঁ হয়নে তাৰপিছত কি কৰোঁ তিনিৰ দুই গ'ল থাকিলে হ'ল সেইটোকে কৰোঁ আমি তো ইয়াতো একেই কৰিছোঁ চোৱা আমি এইখিনি দুই নম্বৰ সমীকৰণটো এইখিনি এক নম্বৰ সমীকৰণখিনি লিখি লৈছোঁ ঠিক আছে তাৰপিছত কি কৰিম এতিয়া বিয়োগ কৰিম তো এশটা এক্সৰ পৰা এটা এক্স বিয়োগ কৰি দিয়া বুজি পাইছা নে এইটো বিয়োগ হৈছে এনেদৰে চোৱা তিনিৰ তলত দুই থাকিলে কি হয় বিয়োগ কৰিবলগীয়া হ'লে তিনিৰ দুই গ'ল থাকিলে এক লিখোঁ হয়নে নহয় তো ইয়াতো চোৱা ইয়াত এশটা এক্স আছে তাৰপিছত এটা এক্স বিয়োগ হ'ব তো এশটা এক্সৰ পৰা এটা এক্স গুচি গ'লে কেইটা এক্স থাকিব নিৰান্নব্বৈটা এক্স থাকিব হয়নে গতিকে তলত হ'ব নাইণ্টি নাইন এক্স বুজি পালা এশটা এক্সৰ পৰা এটা এক্স গুচি গ'ল গতিকে নাইণ্টি নাইন এক্স হ'ল ইকুৱেলটো ইকুৱেলটো চোৱা এতিয়া এতিয়া চোৱা একৰ এক গ'ল থাকিল শূন্য আঠৰ আঠ গ'ল থাকিল শূন্য একৰ এক গ'ল থাকিল শূন্য আঠৰ আঠ গ'ল থাকিল শূন্য আকৌ চোৱা একৰ এক গ'ল থাকিল শূন্য আঠৰ আঠ গ'ল থাকিল শূন্য গোটেইখিনি শূন্য হৈছে দেচানে কিয় কাৰণ চোৱা দশমিকৰ পিছত এই টুৱান এই টুৱান এই টোৱান এই টান এনেকৈ ওলাই ওলাই গৈ আছে ইয়াতো চোৱা দশমিকৰ পিছত এই টোৱান এই টুৱান এই টোৱান এই টান ওলাই ওলাই গৈছে গতিকে একেটা সংখ্যাৰ পৰা একেটা সংখ্যা বিয়োগ কৰিলে কি হয় জিৰ' হয় উদাহৰণস্বৰূপে যদি তুমি তিনিৰ পৰা তিনি বিয়োগ কৰা কি হ'ব তিনিৰ পৰা তিনি বিয়োগ কৰিলে জিৰ' হ'ব হয়নে নহয় ঠিক তেনেকৈ ওৱানৰ পৰা ওৱান বিয়োগ কৰিছোঁ জিৰ' হৈছে আঠৰ পৰা আঠ বিয়োগ কৰিছোঁ জিৰ' হৈছে ওৱানৰ পৰা ওৱান বিয়োগ কৰিছোঁ জিৰ' আঠৰ পৰা আঠ বিয়োগ কৰিছোঁ জিৰ' তাৰমানে এইফালে চোৱা জিৰ' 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 ওলাই ওলাই গৈ থাকিব ঠিক আছে তাৰপিছত দশমিকৰ তলত দশমিক বহিলে ঠিক আছে একৰ পৰা শূন্য গ'লে এক থাকে হ'ল তাৰপিছত চোৱা এইটো আঠটো অকলে থাকি গ'ল গতিকে আগত আঠ হ'ব হ'লনে ত' এইট্টি ওৱান চোৱা বুজি পালে একৰ পৰা শূন্য গ'লে এক এইটো আঠটো তললৈ নামি গুচি আহিলে কাৰণে আঠৰ তলত একো নাই তো কি পালগৈ নাইণ্টি নাইন এক্স ইকুৱেল টু এইটি ওৱান পইণ্ট জিৰ' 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 হ'লে এতিয়া দশমিকৰ পিছত চোৱা শূন্যখিনি নিলিখিলেও হয় ত' তাৰ পিছৰ ষ্টেপটো মই এইফালে কৰিম তোমালোকে কি কৰিবা তোমালোকে ইয়াৰ তলতে লিখিবা ঠিক আছে মই এইফালে কৰিম গতিকে ইয়াত এডাল মই আঁচ দি ল'লোঁ অ'কে ত' এতিয়া এতিয়া চোৱা কি লিখিম যে ইয়াৰ না কি পালোগৈ যে নাইণ্টি নাইন এক্স ইকুৱেল টু এইটি ওৱান পইণ্ট জিৰ' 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 এতিয়া চোৱা ইয়াত চোৱা এইট্টি ওৱান পইণ্ট জিৰ' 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 আমি অক কেৱল জিৰ'য়ে পাইছোঁ এনেকৈ ডট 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 ওলাই গৈ থাকিব তো দশমিকৰ পিছত জিৰ' লিখি লাভ নাই এনে দশমিকৰ পিছত জিৰ' লিখি কি লাভ আছে একো লাভ নাই গতিকে আমি জিৰ'খিনি নিলিখিলেও হয় পোনে পোনে এইট্টি ওৱান লিখিলেই হ'ব ঠিক আছে তো তাৰমানে ইয়াৰ তলৰ ষ্টেপটো আমি লিখিম তো তলৰ ষ্টেপটো লিখোঁতে আমি এতিয়া ইমপ্লাইড চিন দিম কিয় কাৰণ এইটো এটা সমীকৰণ ছয় এইডাল সমান চিন আছে সমান চিনৰ বাওঁফালে কিছুমান ৰাখি আছে সমান চিনৰ সোঁফালে কিছুমান ৰাখি আছে গতিকে এইটো এটা সমীকৰণ গতিকে তাৰ পিছৰ ষ্টেপটো লিখোঁতে এই ইমপ্লাইট চিন এডাল দি ল'বা তাৰপিছত কি আছে যে নাইণ্টি নাইন এক্স আছে ত' নাইণ্টি নাইন এক্স লিখা নাইণ্টি নাইন এক্স হ'লে নাইণ্টি নাইন এক্স তাৰপিছত কি আছে ইকুৱেল এইট্টি ওৱান ইকুৱেল টু কি পালাগে ইকুৱেল টু এইটি ওৱান দশমিকৰ পিছত শূন্যখিনি লিখি লাভ নাই ঠিক আছে তাৰপিছত চোৱা তেতিয়াহ'লে এতিয়া একেবাৰে সহজ হৈ গ'ল তো এতিয়া এইটো এটা সমীকৰণ সমান চিন আছে ত' এক্সৰ লগত নাইণ্টি নাইনটো পূৰণ হৈ আছে তাক সমান চিনৰ সোঁফালে লৈ গ'লে কি হ'ব সমীকৰণত হৰণ হৈ যায় ঠিক আছে সমীকৰণ চেপ্তাৰত ভালকৈ শিকিবা এইবিলাক ঠিক আছে এতিয়া মাত্ৰ মনত ৰাখা যে এক্সৰ লগত ই পূৰণ হৈ আছে এই সমান চিনৰ সোঁফালে লৈ গ'লে হৰণ হৈ যাব তো বাওঁফালে কি থাকি যাব কেৱল এক্সটো থাকি যাব ত' এক্সটো লিখা ঠিক আছে এক্সটো লিখি ল'লোঁ আমি নাইণ্টি নাইনটো সোঁফালে লৈ যাম হৰণ হৈ যাব কাৰ লগত এইট্টি ওৱানৰ লগত তো কি হ'বগৈ চোৱা ওপৰত হ'ব এইট্টি ওৱান আৰু তলত আহি যাব এইটো নাইণ্টি নাইনটো বুজি পালা ত' চোৱা এক্সৰ লগত নাইণ্টি নাইন পূৰণ হৈ আছিলে সমান চিনৰ বাওঁফালে আছিলে ই কি হ'ল সমান চিনৰ সোঁফালে গুচি গ'ল এই নাইণ্টি নাইনটো চোৱা সেইটো কাৰণে এইট্টি ওৱানৰ লগত হৰণ হৈ গ'ল ঠিক আছে ত' তেতিয়াহ'লে এক্স মানে কি পালোঁ এক্স ইকুৱেল টু এইটি ওৱান বাই নাইণ্টি নাইন এতিয়া এক্স মানে কি আছিলে এক্স মানে আমাৰ এই সংখ্যাটোৱে আছিলে হয়নে নহয় যিটো সংখ্যা দিয়া আছিলে এক্স ইকুৱেল টু কি জিৰ' পইণ্ট এইট ওৱান তাৰপিছত তাৰ ওপৰত দুটা ড'ট আছিলে হয়নে ত' তাৰমানে কি এক্স এক্স মানে সংখ্যাটোৱে আছিলে আৰু এক্সৰ মান গৈ কি পালোগৈ এইট্টি ওৱান বাই নাইণ্টি নাইন তাৰমানে এই সংখ্যাটোৰ মান কি যে এই সংখ্যাটোৰ মান হৈ গ'ল এইট্টি ওৱান বাই নাইণ্টি নাইন বুজি পালানে ত' চোৱা মই বুজাই দিছোঁ আকৌ এবাৰ চোৱা যে এক্স মানে আমি এই সংখ্যাটোকে ধৰিছিলোগৈ যে এক্সৰ মান কাৰ সৈতে সমান এই সংখ্যাটোৰ সৈতে সমান ত' এক্সৰ মান কি ওলালগৈ এইট্টি ওৱান বাই নাইণ্টি নাইন ওলালগৈ তাৰমানে এই সংখ্যাটোৰ মান কি সংখ্যাটোৰ মান এইট্টি ওৱান বাই নাইণ্টি নাইন বুজি পালা গতিকে আমি লিখিম যে এটেকে জিৰ' পইণ্ট এইট ওৱান ডট ডট দুটা দি দিয়া ইকুৱেলটো কি হ'ব এইটোৰ মানে কি যে এক্স মানে এইখিনি আকৌ এক্স মানে এইখিনি তাৰমানে কি এই সংখ্যাটোৰ মান এইখিনিৰ সৈতে সমান গতিকে লিখি দিবা যে এইটি ওৱান বাই নাইণ্টি নাইন এইট্টি ওৱান বাইকি নাইণ্টি নাইন বুজি পালা বা এনেকৈও ভাবিব পাৰা চোৱা সমান চিনৰ এইটো এটা সমীকৰণ হয়নে এইটো এটা সমীকৰণ মাজত সমান চিন আছে এতিয়া সমা সমীকৰণৰ যদি এই সমীকৰণটোৰ চোৱা বাওঁফালে এক্স আছে এই সমীকৰ এইটো এটা সমীকৰণ ইয়াতো সমান চিন আছে এই সমীকৰণটোৰ বাওঁফালে এক্স আছে দেখিছেনে এতিয়া যদি দুটা সমীকৰণ থাকে এনেকৈ আৰু দুইটা সমীকৰণৰে চোৱা বাওঁফাল দুটা সমান কিয় কাৰণ এ টু এক্স এ টু এক্স দুইটা একেই তো তেতিয়াহ'লে সমীকৰণটোৰ সোঁফালখিনিও সমান হয় বুজি পালা কি ক'লোঁ যে এটা সমীকৰণত যদি বাওঁফালখিনি সমান হয় তেতিয়া সমা সমীকৰণটোৰ সোঁফালখিনিও সমান হয় তো এইটো এটা সমীকৰণ এইটো এটা সমীকৰণ দুয়োটা সমীকৰণতে বাওঁফালে এক্স আছে ইয়াতো এক্স আছে ইয়াতো এক্স আছে তাৰমানে সমীকৰণ দুটাৰ বাওঁফালখিনি সমান গতিকে সোঁফালখিনিও সমান হ'ব গতিকে এই সমীকৰণটোৰ সোঁফালে কি আছে জিৰ' পইণ্ট এইট ওৱান দুটা ড'ট আছে তো সেইটো কাৰণে জিৰ' পইণ্ট এইট ওৱান দুটা ডটৰ লগত এই সমীকৰণটোৰ সোঁফালে থকাখিনি সমান হ'ব এই সমীকৰণটোৰ সোঁফালে কি আছে এইট্টি ওৱান বাই নাইণ্টি নাইন ত' সেইটো কাৰণে সমান হৈছে এইট্টি ওৱান বাই নাইণ্টি নাইন তো তেনেকৈও ভাবিব পাৰা ঠিক আছে বা এনেকৈও ভাবিব পাৰা যে এক্স মানে এইটো আছিলে গতিকে এক্স মানে এইটো একেটা বস্তুকে ওলাইছে গতিকে এইখিনিৰ মান এইখিনিৰ সৈতে একেই হ'ব ত' তাৰমানে জিৰ' পইণ্ট এইট ওৱান দুটা তাত আছে তাৰ ওপৰত ইকুৱেল টু এইটি ওৱান বাই নাইণ্টি নাইন ঠিক আছে ত' এইটোৱেই চোৱা এইটোকে আমাক উলিয়াবলৈ কৈছিলে কিয় পি বাই কিউ আৰহি উলিয়াবলৈ কৈছিলে তো এইটোৱেই পি বাই কিউ আৰহি কিয় কাৰণ চ এইটো ওপৰৰ সংখ্যাটোক যদি মই পি বুলি ধৰোঁ তো এইটো যদি এইট্টি ওৱানটোক মই যদি পি বুলি ধৰোঁ আৰু এই নাইণ্টি নাইনটোক মই কিউ বুলি ধৰিম তো তেতিয়া ছয় এইটো পি বাই কিউ হৈ গ'লনে নাই য'ত পি মানে এইট্টি ওৱান কিউ মানে কিমান নাইণ্টি নাইন বুজি পালা গতিকে আমি পি বাই কিউ আৰহিটো পাই গ'লোঁ এইটোৱেই এইটোৱেই কি যে এইট্টি ওৱান বাই নাইণ্টি নাইনটোৱে হৈছে পি বাই কিউ আৰহি ত' পি বাই কিউ আৰ্হিৰ ভগ্নাংশত প্ৰকাশ কৰা মানে যে দুটা সংখ্য়াত প্ৰকাশ কৰি দিব লাগে এটা লবত থাকিব এটা হৰত থাকিব ওপৰত থকাটো লব তলত থকাটো কি হৰ গতিকে এইট্টি ওৱান বাই নাইণ্টি নাইনটি হৈছে আমাৰ পি বাই কিউ আৰ্হিৰ ভগ্নাংশটো ঠিক আছে ত' এতেকে এতেকে ইয়াত লিখি দিবা যে নিৰ্ণেয় কি লিখিবা যে এতেকে নিৰ্ণেয় নিৰ্ণেয় মানে উলিয়াবলগীয়া পি বাই কিউ আৰ্হিৰ ভগ্নাংশটো হ'ল বা এনেকৈ লিখি দিবা যে নিৰ্ণয় পি বাই কিউ আৰহিটো হ'ল এনেকৈ লিখি দিলে হ'ব নিৰ্ণয় পি বাই কিউ আৰহিটো হ'ল ইকুৱেল টু কিমান এইট্টি ওৱান বাই নাইন ত' এইট্টি ওৱান বাই এইটি ওৱান বাই নাইন লিখি দিবা ইকুৱেল টু এইটি ওৱান বাই নাইন ঠিক আছে ত' এনেকৈ লিখি দিলেই হ'ল ঠিক আছে ত' এতিয়া চোৱা অংকটো এতিয়া দেখোঁতে দীঘল যেন লাগিছে কিন্তু একেবাৰে সহজ প্ৰথমতে কি কৰিবা যিটো দিয়া থাকে সেইটো কেক্স বুলি ধৰি ল'বা ঠিক আছে তাৰপিছত চোৱা দট দুটাৰ ঠাইত ডট দুটা উঠাই দি এনেকৈ সংখ্যাটো লিখি ল'বা যিমানটা ডট থাকে সিমানটা সংখ্যা ৰিপিট হ'ব একে ওলাই থাকিব ইয়াত এইট আৰু ওৱান দুইটাৰ ওপৰতে ডট আছে গতিকে এইট ওৱান এইট ওৱান এইট ওৱান এইট ওৱান এনেকৈ ওলাব ঠিক আছে তাৰপিছত যদি এটা সংখ্যাৰ ওপৰত ডট থাকিলেহেঁতেন ধৰি লোৱা এইটৰ ওপৰত ডট নাই ওৱানটোৰ ওপৰতহে ডটটো আছে তো তেতিয়া ওৱান সংখ্যাটো ওলাই ওলাই গৈ থাকিলেহেঁতেন এইটৰ পিছত ওৱান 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 আমি লিখি দিলোঁহেতেন ঠিক আছে প্ৰথমতে সেইটো কাম কৰিবা সেইটো সমীকৰণ এক বুলি ধৰিবা এতিয়া যিমানটাৰ ওপৰত ডট থাকে কি কৰিবা একৰ পিছত সিমানটা শূন্য ব্যৱহাৰ কৰি কি কৰিবা এই সমীকৰণটোক দুইফালে পূৰণ কৰি দিবা তো ইয়াত দুটা দ'ত আছিলে গতিকে এশৰে পূৰণ কৰি দিলোঁ এটা দত থকাহেঁতেন কি কৰিলোঁ একৰ পিছত এটা শূন্য দিলোঁহেঁতেন অৰ্থাৎ দহেৰে পূৰণ কৰিলোঁহেঁতেন তিনিটা দত থাকিলে একৰ পিছত তিনিটা শূন্য দিলোঁহেঁতেন ঠিক আছে ত' পূৰণ কৰি দিবা পূৰণ কৰিলে চোৱা এইটো পালোঁ ত' এইটোক সমীকৰণ এক বুলি ধৰিবা এইটোক দুই বুলি ধৰিবা তাৰপিছত কি কৰিবা দুইৰ পৰা একটো বিয়োগ কৰি দিবা ত' সমীকৰণ দুইৰ পৰা এক বিয়োগ কৰিবা তাৰমানে এইটো ওপৰত পাতি ল'বা এনেকৈ তাৰপিছত এইটো তলত পাতি ল'বা তাৰপিছত বিয়োগ কৰি দিবা সাধাৰণ বিয়োগেতো এশটা এক্সৰ পৰা এটা এক্স গ'লে নিৰান্নব্বৈটা এক্স হ'ল আৰু এইখিনি বিয়োগ কৰি আমি এইটো পালোঁ হ'লে তো সদায় এনেকৈ পাই যাবগৈ তাৰপিছত এইখিনি বস্তুকে চোৱা এই দশমিকখিনি আঁতৰাই মই এইট্টি ওৱান পাই গ'লোঁ হ'ল তাৰপিছত ইয়াত এই সমীকৰণটো সমাধান কৰি দিলোঁ অৰ্থাৎ এক্সৰমান উলিয়াই দিলোঁ এইটো হৈ গ'ল আৰু তেতিয়া আমি দুটা সমীকৰণ পাম এইটো এটা সমীকৰণ এইটো এটা সমীকৰণ আৰু দুইটা সমীকৰণৰ বাওঁফালে একে আছে ইয়াতো এক্স আছে ইয়াতো এক্স আছে গতিকে সোঁফালখিনি সমান হ'ব তাৰমানে জিৰ' পইণ্ট এইট ওৱান দুটা দট আছে ওপৰত এইখিনিৰ লগত এইট্টি ওৱান বাই নাইণ্টি নাইন সমান হ'ব তো তাৰমানে এইটোৱেই হৈ গ'ল আমাৰ ভগ্নাংশটো ঠিক আছে তো একেবাৰে সহজ টান নহয় প্ৰথম অংকটো কৰোঁতে দীঘলকৈ বুজাই দিছোঁ ইয়াৰ পিছৰখিনি আমি স্পীডত কৰিম ঠিক আছে ত' এইখিনি এতিয়া লিখিলোঁ অ'কে ঠিক আছে লিখিলা এতিয়া চোৱা এইটো এইটো আমি কটাকটি কৰি দিব পাৰোঁ চোৱা এইটো এইট্টি ওৱান এইটো নাইণ্টি নাইন হয়নে নহয় এইট্টি ওৱান আৰু নাইণ্টি নাইন ওলাইছে ত' এইটো আমি কটাকটি কৰি দিব পাৰোঁ কিহেৰে কটাকটিটি কৰিব পাৰোঁ তো চোৱা আমি নৰে কটাকটি কৰি দিব পাৰোঁ কিয় কাৰণ নৰে একাশীক কেইবাৰ যায় ন বাৰ যায় গতিকে এইটোক যদি কাটি দিয়া ন ওলাব আৰু এই নয়ে নিৰান্নব্বৈ কেইবাৰ যাব এঘাৰ বাৰ যাব ন এঘাৰ নিৰান্নব্বৈ হয়নে নহয় গতিকে চোৱা কটাকটি কৰি দিব পাৰোঁ কটাকতি কৰিলে ইকুৱেলটো কি পাম তো কটাকটিটি কৰিলে চোৱা ইকুৱেলটো কি হ'বগৈ ওপৰত নাইন থাকিলে আৰু তলত কি থাকিলে ইলেভেন থাকিলে ইলেভেন লিখি দিয়া তো নাইন বাই ইলেভেনো আমি লিখিব পাৰোঁ ঠিক আছে এইট্টি ওৱান বাই নাইণ্টি নাইন লিখি আমি তাৰ কটাকতি কৰি নাইন বাই ইলেভেনো লিখিব পাৰোঁ ঠিক আছে অ'কে ত' এইটো নাইন বাই ইলেভেনো তোমালোকে লিখিব পাৰিবা ঠিক আছে গতিকে ইয়াত লিখি দিয়া নাইন বাই ইলেভেন অ'কে ঠিক আছে তো এনেকৈ আমি লিখিব পাৰোঁ ঠিক আছে ত' এতিয়া এইটো নাইন বাই ইলেভেন লিখি দিয়া ঠিক আছে কটা কটি কৰি দিলে দেখিবলৈ ভাল হ'ব হয়নে তো এইখিনি লিখি লোৱা ঠিক আছে লিখি ল'লা এতিয়া ইয়াৰ পিছৰ প্ৰশ্নটো চোৱা পিছৰ প্ৰশ্নটোত দিছে চোৱা এইটো দুই নম্বৰটো জিৰ' পইণ্ট ওৱান এইট ডট ত' আঠটোৰ ওপৰত কেৱল ডটটো আছে দেখিছানে তো প্ৰথমতে কি কৰিবা আমি ধৰি ল'ম যে ধৰা হ'ল এক্স চিকুৱেলটো কি এইটো যিটো দিয়া আছে সেই সংখ্যাটো লিখি ল'বা ত' চোৱা আমি লিখি লওঁ আহা ত' কি দিছে যে ধৰা হ'ল এইটো কমা এটা দিবা ধৰা হ'লৰ পিছত ঠিক আছে এইটো কি জিৰ' পইণ্ট ওৱান এইট ডট ত' কি কৰিবা জিৰ' পইণ্ট ওৱান এইট এইটৰ ওপৰত ডটটো আছে ঠিক আছে ত' এইটৰ ওপৰত ডট আছে তাৰমানে কি হ'ব চোৱা যে তাৰপিছত এইখিনিকে লিখিম যে ইমপ্লাইচ এক্স চিকুৱেলটো কি হ'ব জিৰ' পইণ্ট ওৱান এইট এই এইটটোৰ ওপৰত ডটটো আছে তাৰমানে চোৱা এইট সংখ্যাটোকে ওলাই ওলাই গৈ থাকিব এনেকৈ লিখি লিখি গৈ থাকা এইটটোকে হ'লে এনেকৈ লিখিবা যিমানটা মন যায় সিমানটা লিখি দিব পাৰা ত' জিৰ' পইণ্ট চোৱা ওৱানটো এবাৰ লিখি ল'লোঁ কাৰণ ওৱানৰ ওপৰত ডটটো নাই গতিকে এবাৰ লিখিম এইটৰ ওপৰত ডট আছে তাৰমানে এইট সংখ্যাটো তুমি লিখি লিখি গৈ থাকা এইটটোকে ওলাই ওলাই গৈ থাকিব ঠিক আছে তাৰপিছত এনেকৈ যিমানটা মন যায় লিখি দিবা ঠিক আছে দুটা তিনিটা চাৰিটা পাঁচটা যিমান মন যায় তাৰপিছত ডট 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 দি দিবা আৰু এইটো হৈ যাব কি সমীকৰণ ওৱান ঠিক আছে এতিয়া চোৱা ইয়াত এটা সংখ্যাৰ ওপৰত ডট আছিলে গতিকে একৰ পিছত কেইটা শূন্য হ'ব একৰ পিছত এটা শূন্য হ'ব এটা সংখ্যাৰ ওপৰত ড'ট আছে গতিকে একৰ পিছত এটা তাৰমানে কি পালোঁ দহ পালোঁ তো তাৰমানে কি কৰিম এতিয়া এই সমীকৰণ যিটো ওৱান আছে সেইটো দুইফালে আমি কিহেৰে পূৰণ কৰি দিম এইবাৰ দহেৰে পূৰণ কৰিম বুজি পালে ইয়াৰ আগত এশৰে পূৰণ কৰিছিলোঁ কিয় দুটা দ'ট আছিলে কিন্তু ইয়াত এটা দ'ট আছে গতিকে আমি কিহেৰে পূৰণ কৰিম দহেৰে পূৰণ কৰিম গতিকে লিখিবা যে সমীকৰণ ওৱানৰ কি লিখিম যে চোৱা এইবিলাক এইট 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 ঠিক আছে এইট এইট ত' সমীকৰণ ওৱানক দহেৰে পূৰণ কৰি পাওঁ বুজি পালা কিয় দহেৰে পূৰণ কৰিছোঁ কাৰণ এটা দত আছে দহেৰে পূৰণ কৰি দিম তো দহেৰে পূৰণ কৰিলেও চোৱা এইখিনি কি হৈ যাব এইখিনি মই মোহাৰি দিওঁ আগৰখিনি ঠিক আছে ত' দহেৰে পূৰণ কৰিলে কি হ'ব চোৱা এক্সৰ লগত দহ পূৰণ কৰিলে কি হ'ব টেন এক্স হ'ব যেনেকৈ এক্সৰ লগত হাণ্ড্ৰেড পূৰণ কৰিলে হাণ্ড্ৰেড এক্স হয় চোৱা এক্সৰ লগত পূৰণ কৰা কি দহ এক্সৰ লগত দহ পূৰণ কৰা সাধাৰণতে সংখ্যাটো আগত লিখে সংখ্যাটো টেন লিখিলোঁ তাৰ লগত চোৱা পূৰণ হৈ আছে কি এক্স এতিয়া মাজৰ পুৰণ চিন্তডাল নেদেখুৱালেও হয় যদি এটা সংখ্যা হয় এটা আখৰ হয় মাজৰ পুৰণ চিন্তাল নেদেখুৱালেও হয় গতিকে মাজৰ পুৰণ চিন্তডাল নিদিলে চোৱা টেনৰ পিছত এক্সটো লিখিলে হ'ল টেন এক্স গতিকে এক্সৰ লগত টেন পূৰণ কৰিলে টেন এক্স হয় ঠিক আছে তাৰপিছত ইকুৱেলটো এতিয়া চোৱা এইটো বুজি পালা যে সমীকৰণ আনক দহেৰে পূৰণ কৰিছোঁ গতিকে সমীকৰণটোৰ সমান চিনৰ বাওঁফালে থকাটোৰ লগত দহ পূৰণ কৰিলোঁ সমান চিনৰ সোঁফালে থকাখিনিৰ লগতো মই দহ পূৰণ কৰিব লাগিব তো এইখিনিৰ লগত দহ পূৰণ কৰিলে কি হ'ব কি আছিলে আমাৰ জিৰ' পইণ্ট ওৱান তাৰপিছত এইট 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 এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা লিখিছোঁ মই ইয়াতো ছটাই লিখি দিওঁ যে এ এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা এইটো কমকৈ লিখিলেও হ'ব একো কথা নাই ঠিক আছে কাৰণ এইটো ওলাই ওলাই গৈ থাকিব ডট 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 তো এতিয়া দহেৰে পূৰণ কৰিছোঁ তো দহেৰে পূৰণ কৰিছে মানে শূন্য কেইটা আছে একৰ পিছত এটা গতিকে এই দশমিকটো এঘৰৰ পিছলৈ গুচি যাব ঠিক আছে দুটা শূন্য থাকিলে দুঘৰৰ পিছলৈ যায় তিনিটা থাকিলে তিনিঘৰৰ পিছলৈ যাব এটা আছে গতিকে এঘৰৰ পিছলৈ যাব তো এঘৰৰ পিছলৈ গ'লে কোনখিনিলৈ যাব তাৰমানে ক'ৰ পৰা ক'ৰ পাবগৈ ত' চোৱা এইখিনিত আছে ইয়াৰ পৰা এঘাৰৰ পিছ মানে এইখিনি পাবগৈ এইখিনি বুজি পালা ত' এইখিনি পাবগৈ তাৰমানে কি হ'ব আমাৰ সংখ্যাটো যে জিৰ' ওৱান তাৰপিছত দশমিকটো এইখিনিলৈ গুচি আহিব এইখিনিত দশমিকটো বহিব তাৰপিছত কি আছে এইট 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 আছে তো এইট এই লিখি দিয়া এটা দুটা তিনিটা চাৰিটা যিমানটা মন যায় লিখি দিবা মই ছটা আছে ছটাকৈ লিখি দিলোঁ ঠিক আছে ত' কি পালা জিৰ' ওৱান পইণ্ট এইট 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 এতিয়া চোৱা পইণ্টৰ আগতে জিৰ'টো দি লাভ নাই আমাৰ এইটো কাটি দিয়া কাৰণ পইণ্টৰ আগত একো অংক নাথাকিলেহে আমি জিৰ' দিওঁ এতিয়া ওৱান এটা আছে গতিকে জিৰ'টো নিলিখিলেও হয় ত' ওৱান পইণ্ট এইট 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 এনেকৈ পালাগৈ ত' সেইখিনিকে আমি লিখি লওঁ যে কি পালোঁ দহেৰে পূৰণ কৰি ওৱান পইণ্ট এইট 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 ছটা লিখিলোঁ মই ছটাকৈ লিখি দিলোঁ ঠিক আছে তো তই এইটো লিখি দিবা ডট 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 অ'কে ত' তাৰমানে ওলাই ওলাই গৈ থাকিব এইটো হৈ গ'ল আমাৰ সমীকৰণ নম্বৰ দুই এইটো দুই এতিয়া কি কৰিবা দুইৰ পৰা একটো বিয়োগ কৰি দিবা তো লিখিবা কি সমীকৰণ দুইৰ পৰা এক বিয়োগ কৰি পাওঁ বা এনেকৈ লিখিলেই হ'ল যে টু মাইনাছ ওৱান টু মাইনাছ ওৱান ইমপ্লাইচ ঠিক আছে তো দুইৰ পৰা এক বিয়োগ কৰি চাও প্ৰথমতে দুইটো লিখি ল'বা দুইটো কি টেন এক্স ইকুৱেল টু কিমান ওৱান পইণ্ট চোৱা ওৱান পইণ্ট দিছোঁ এইটো ঠিক আছে এইট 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 ছটা লিখি দিলোঁ মই আৰু লিখিব পৰা মন গ'লে ঠিক আছে আৰু এক নম্বৰ সমীকৰণটো তলত লিখিবা কি আছে এক্স ত' এক্সৰ ঠাইত এক্স লিখা এক্সৰ তলত এক্স ইকুৱেল টু এইটো জিৰ' পইণ্ট চোৱা জিৰ' পইণ্টৰ তলত সদায় পইণ্ট ঠিক আছে এইটো পইণ্টৰ তলত এইটো পইণ্ট হ'ব লাগিব তাৰপিছত কি আছে ওৱান ওৱান তাৰপিছত এইট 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 ওলাই গৈ আছে লিখি দিয়া এইট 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 ঠিক আছে আৰু মই নিলিখোঁ ইমানকেইটা লিখিলোঁ আৰু ডট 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 দি দিম পোৱাত যিমান এটা আছে তলত সিমান এটা লিখি দিলোঁ এইখিনি ডট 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 ঠিক আছে ত' এতিয়া এইটো বিয়োগ কৰিব লাগিব আচ এডাল পাৰি লোৱা ত' এতিয়া চোৱা দহটা এক্সৰ পৰা এটা এক্স গুচি গ'লে কেইটা এক্স হ'ব নটা এক্স নাইন এক্স হয়নে দহটাৰ পৰা এটা এক্স গুচি গৈছে নটা এক্স থাকিব তাৰপিছত চোৱা দহ কি কৰিবা বিয়োগ সোঁফালৰ পৰা কৰিবা আঠৰ আঠ গ'ল থাকিল শূন্য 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 এইটো আঠৰ আঠ গ'ল থাকিল শূন্য এতিয়া আঠৰ এক গ'ল থাকিল সাত হ'লনে তাৰপিছত দশমিকৰ তলত দশমিক একৰ শূন্য গ'ল থাকিল এক দেখিলানে ওৱান পইণ্ট ছেভেন জিৰ' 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 ওলাই ওলাই গৈ আছে আৰু এইখিনি ডট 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 এইখিনি ওলাই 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 গৈ থাকিব জিৰ' কিয় কাৰণ এইখিনিত এইখিনি বঢ়াই গৈ থাকিলে আঠ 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 আঠহে হৈ থাকিব আৰু ইয়াৰ তলতো এইখিনি আঠ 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 আঠহে ওলাই গৈ থাকিব গতিকে আঠৰ পৰা আঠ আঠৰ পৰা আঠ বিয়োগ কৰিলে জিৰ' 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 ওলাই গৈ থাকিব গতিকে ডট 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 দি দিলে ঠিক আছে এতিয়া কি পালাগৈ নাইন এক্স ইকুৱেল টু ওৱান পইণ্ট চেভেন তাৰপিছত জিৰ' জিৰ' আছে এতিয়া আমি সেইখিনিকে লিখিম যে এতেকে কি পালোগৈ আমি লিখি দিম যে এতেকে নাইন এক্স ইকুৱেল টু চোৱা যে এতেকে নাইন এক্স ইকুৱেল টু কি পালা ওৱান পইণ্ট চেভেন ওৱান পইণ্ট চেভেন তাৰপিছত জিৰ' জিৰ' এসোপা আছে হয়নে বহুতখিনি জিৰ' জিৰ' আছে কিন্তু আমি এইখিনি নিলিখিলেও হয় কাৰণ দশমিকৰ পিছত অকল জিৰ' থাকিলে সেইখিনি লিখি লাভ নাই তাৰ একো ভেলু নাই মান নাই তাৰ ঠিক আছে তাৰ মূল্য নাই গতিকে আমি ওৱান পইণ্ট চেভেন বুলি লিখিলেই হ'ল ঠিক আছে অ'কে ত' এতিয়া এক্সটো অকলশৰীয়া কৰা ত' এক্স ইকুৱেলটো কি হ'ব তো চোৱা এক্স টু ন টো এক্সৰ লগত পূৰণ হৈ আছে সমান চিনৰ সোঁফালে পঠিয়ালে শৰণ হৈ যাব গতিকে কাৰ লগত হৰণ হ'ব এই ওৱান পইণ্ট ছেভেনৰ লগত ত' লিখা ওৱান পইণ্ট ছেভেন ডিভাইডেড বাই নাইন ন টো চোৱা হৰণ হৈ গ'ল ঠিক আছে পূৰণ আছিলে হৰণ হৈ গ'ল এতিয়া এতিয়া কি কৰিব চোৱা আমি আৰু এটা লাইন লিখিম যে ইমপ্লাইচ এইখিনি ইমপ্লাইচ কিয় দিছোঁ কাৰণ সমীকৰণ মাজত সমান চিন আছে তো এক্স ইকুৱেল টু ত' চোৱা আমাক পি বাই কিউ আৰু সি ভগ্নাংশত কৈছে তো পি আৰু কিউ মানে কি আছিলে আমি শিকিছিলোঁ পৰিমাণৰ সংখ্যা শিকোঁতে যে পি আৰু কি সদায় অখণ্ড সংখ্যা হয় অখণ্ড মানে য'ত দশমিক নাথাকে তো কিন্তু এইটো পি বাই কিউ হৈছে নেকি চোৱা এইটো নাই হোৱা কিয় কাৰণ ইয়াত দশমিক এটা আছে দেখিছানে তো আমি দশমিকটো নাইকিয়া কৰিব লাগিব তেতিয়াহে পি বাই কিউ আৰহে হ'ব বুজি পালা কাৰণ আমি জানো যে পি আৰু কিউ দুইটা অখণ্ড সংখ্যা অখণ্ড মানে যাৰ দশমিক নাই আমি শিকি আহিছোঁ হয়নে গতিকে ভিডিঅ'বিলাক তোমালোকে ক্ৰমান্বয়ে চাবা আগৰ ভিডিঅ'ত শিকাই থোৱা আছে মাজত ধৰি চালে বস্তুখিনি ভালকৈ বুজি নাপাবা ঠিক আছে আৰু ক্ৰমান্বয়ে চালে তোমালোকৰ কেতিয়াও ক'তো তোমালোকৰ বুজি নোপোৱাকৈ নাথাকে আৰু এশৰ ভিতৰত এশ পাবলৈ সক্ষম হৈ যাবা ঠিক আছে ইয়াত এশৰ ভিতৰত এশ নহয় নাইনত যদি এশৰ ভিতৰত এশ পোৱা পিছত টেনতো তোমালোকে এশৰ ভিতৰত এশ পাবলৈ সক্ষম হ'বা ঠিক আছে আৰু গণিতত এশৰ ভিতৰত এশ পাবলৈ বহুত টান নহয় কেৱল বুজি পালেই হয় ঠিক আছে সেইটো কাৰণে ভিডিঅ'বিলাক ক্ৰমান্বয়ে চাবা এটা পিছত এটাকৈ চাই চাই আহি থাকিবা মাজত ধৰি নাচাবা ঠিক আছে অ'কে এতিয়া কি কৰিব লাগে তেতিয়াহ'লে এইটো আমি জানো আমি এইটো পি বাই কিউ আৰহিত নাই হোৱা কিয় কাৰণে পিটো অখণ্ড হৈ থকা নাই ইয়াত দশমিক আছে তো এতিয়া অখণ্ড কৰিবলৈ কি কৰিবা চোৱা কেইঘৰৰ আগত দশমিক আছে চোৱা দশমিক কেইঘৰৰ আগত আছে চোৱা দশমিকটো চোৱা মই কি কৰিব পাৰোঁ এতিয়া মোৰ কামটো কি যে মই পাইছোঁগৈ কি পাইছোঁ চোৱা মই ওৱান পইণ্ট চেভেন পালোঁ ওৱান পইণ্ট চেভেন তলত আছে নাইন ধৰিলে এতিয়া মই দশমিকটো নাইকিয়া কৰিব লাগে নাইকিয়া কৰিবলৈ কি কৰিব পাৰোঁ এই দশমিকটো যদি মই এইখিনিলৈ লৈ যাব পাৰোঁ পিছলৈ ত' পিছলৈ লৈ গ'লে কি হৈ যাব চোৱা ইকুৱেলটো ওৱান ছেভেন হৈ যাব ছেভেনটিন তাৰপিছত এই দশমিকটো বহিবগৈ এইখিনিত তো এতিয়া দশমিকটো পিছত বহিলে আৰু ইয়াৰ পিছত একো সংখ্যাই নাই সংখ্যাই নাই মানে জিৰ' এইখিনি আছে হয়নে নহয় কাৰণ চোৱা এইখিনিত যদি দশমিকটো লৈ যাওঁ তাৰপিছত কিবা আছে নাই নাই মানে জিৰ' থাকে জিৰ' থাকে মানে চিনি নিলিখিলেও হয় তাৰমানে এইখিনি একো নিলিখিলেও হয় তাৰমানে ছেভেণ্টিন হৈ যাব দশমিকটো যদি আমি পিছলৈ লৈ যাব পাৰোঁ এঘৰ ছেভেণ্টিন হৈ যাব এতিয়া দশমিকটো আমি এঘৰৰ পিছলৈ যদি লৈ যাওঁ তেতিয়া মনত ৰাখিবা এই লবত দশমিকটো এঘৰৰ পিছলৈ লৈ গৈছোঁ এই হৰত কি কৰিব লাগিব এই নাইনৰ পিছত মই এটা শূন্য বহুৱাই দিব লাগিব কি কৰিব লাগিব যে ইয়াত যিহেতু দশমিকটো এঘাৰৰ পিছলৈ লৈ গলো তো নৰ পিছত মই এটা শূন্য বহুৱাই দিব লাগিব বুজি পালে এইটো হৈ গ'ল ল'ব ওপৰত থকাটোক ল'ব কয় তলতো ঘৰ ল'বত এঘৰৰ পিছলৈ লৈ গ'লোঁ ঘৰত এঘৰৰ পিছত শূন্য এটা দি দিব লাগিব তো নৰ পিছত এটা শূন্য দি দিব লাগিব তো তাৰমানে কি যে ওপৰত চোৱা মই ছেভেনটিন লিখিব পাৰিম এইটো ওৱান পইণ্ট ছেভেনৰ ঠাইত ছেভেণ্টিন লিখি দিলোঁ দশমিকটো যিহেতু মই এঘৰৰ পিছলৈ লৈ গ'লোঁ গতিকে নৰ পিছত মই এটা শূন্য বহুৱাই দিলোঁ ত' কি পালোঁ ছেভেন্টিন বাই নাইণ্টি ত' এইটোৱে কি এইটোৱে হৈ গ'ল আমাৰ পি বাই কিউ আৰ সেইটো কাৰণ এক্স মানে মই এইটো ধৰিছিলোঁ ইয়াতো এক্স মানে এইটো ওলালেগৈ আমি দেখিলোঁ যে দুইটাই একে বস্তুৱে হয়নে এক্স মানে এইটো আৰু এক্স মানে এইটো তাৰমানে কি যে জিৰ' পইণ্ট ওৱান এইট তাৰ ওপৰত এটা ডট আছে এইটোৰ মানেই হৈ গ'ল কি কি যে ছেভেণ্টিন বাই নাইণ্টিন বা ইভাগেও চাব পাৰা যে এইটো এটা সমীকৰণ এইটো এটা সমীকৰণ সমীকৰণটোৰ বাওঁফালে এক্স আছে ইয়াতো এক্স ইয়াতো এক্স গতিকে বাওঁফালৰখিনি সমান গতিকে সোঁফালৰখিনিও সমান হ'ব তো সোঁফালৰখিনি কি আছে যে এতেকে কি সোঁফালে ইয়াত কি আছে জিৰ' পইণ্ট ওৱান এইট ডট আছে হয়নে জিৰ' পইণ্ট ওৱান এইট ডট বা বাৰ বুলিও পঢ়ে ঠিক আছে যে জিৰ' পইণ্ট ওৱান এইট বাৰ ইকুৱেল টু কি হ'ব যে ছেভেণ্টিন বাই নাইণ্টি ছেভেণ্টিন বাই নাইণ্টি ঠিক আছে কাৰণ এইটো এই সমীকৰণটোৰ সোঁফাল এইখিনি আছিলে এইখিনিৰ লগত এই সমীকৰণটোৰ সোঁফালৰখিনি হ'ব সমান হ'ব কি ছেভেণ্টিন বাই নাইণ্টি আৰু এইটোকে আমাক উলিয়াবলৈ কৈছিলে যে এইটোৰ মান আমি কেনেকৈ লিখিব পাৰোঁ চেভেণ্টিন বাই নাইণ্টি বুলি লিখিব পাৰোঁ আৰু এইটোৱে হৈছে ইয়াৰ চোৱা কি পি বাই কিউ আৰহি গতিকে নিৰ্ণে পি বাই কিউ আৰহিটো হ'ল কি ছেভেণ্টিন বাই নাইণ্টি তো এইখিনি লিখি দিবা ইকুৱেল টু ছেভেন্টিন বাই ভালকৈ লিখি দিবা ঠিক আছে ইকুৱেল টু কিমান ছেভেণ্টিন বাই নাইণ্টি অ'কে চ ইমান সহজে ওলাই যায় দেচানে মাত্ৰ কৰি গ'লেই হ'ল ঠিক আছে তো এতিয়া এইটো লিখি লোৱা ঠিক আছে এইটো লিখি লোৱা ঠিক আছে লিখিলা তোমালোকৰ কিতাপত উত্তৰটো ছেভেণ্টিন বাই নাইন বুলি আছে কিছুমান কিতাপত ত' সেইটো উত্তৰটো ভুল হৈ আছে ঠিক আছে উত্তৰটো ছেভেণ্টিন বাই নাইণ্টি হ'ব অ'কে ঠিক আছে অ'কে ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা আৰু ভিডিঅ'সমূহ ক্ৰমান্বয়ে পাবলৈ জ্ঞান পাণ্ডা এপটো ডাউনলোড কৰি লোৱা